জাস্ট এতিয়া আমি চাই আছোঁ আমাৰ কণ্ডিশ্যন কেনেকৈ আছে, কোন চাৰ্কলতে কিমান ডেমেজ হৈছে। ডেমেজ এছেচমেণ্ট কৰি য'ত য'ত আমাৰ ৰাস্তা ভাঙিছে অলপমান, সেইটো আমি পি ডাব্লিউ ডিক আজি ইনষ্ট্ৰাকশ্যন দি পেলাই সেইটো উইদিন টুমৰো সেইটো আমি ঠিক কৰাই লওঁ। ডেট ইজ দি ফাৰ্ষ্ট। হ্যাঁ, সেইটোৱেই চাবলৈ আমি একেবাৰে আহিছোঁ, লগতে আমি ডিপাৰ্টমেণ্ট কেইটামান লৈ আহিছোঁ। চ' য'ত য'ত আমাৰ সৰু সৰু ভাঙা চিঙা আছে, অলপমান পানী কমিলে আমি লগালগ ৰিপেয়াৰ কৰাই লওঁ। গাঁৱতো এইটো লম্বা লাগে, এইটো ইফালে ঘৰ যাছো কল কৰি ভাঙা নাই, বজাৰৰ পৰা